Hello everyone, welcome to my mini blog. কি খবৰ সবৰে আশা কৰো সকলো ভালে আছে। বহুত দিন পিছত আপোনালোকৰ ওচৰত এটা নতুন মিনি ব্লগ লৈ পিনে আহিছো। আজি একচুয়ালি আমি ৰাতিপুৱা বৰষুণত তিতি ৰাতিপুৱাই ওলাইছো 3টা বজাতে ভিউ পইণ্ট এটালে। ভিউ পইণ্টৰ নাম হ'ল ছোটা লাডাখ। আমাৰ বেংগলোৰৰ পৰা 80 কিলোমিটাৰ অৱে হয়। আমি গোটেই লগৰখিনি ওলাইছো ৰাতিপুৱাই, কাৰণ কি দেৰিকে ওলালে আকৌ সানৰাইজ ভিউটো চাব নোৱাৰিম আৰু আমাৰ কলেজো আছিলে। সো এয়া আহি পালো, আমি ৰাস্তাটো পাহৰি গ'লো যিহেতু আকৌ গুগল মেপ খুলি পিনে আগবাঢ়িলো। এট লাষ্ট আমি পাই গ'লো বাৰু জেগাটো। বহুত ধুনীয়া, একদম শান্ত শিষ্ট জেগা। আৰামত আমি বহি পিনে অলপমান ফিল ল'লোঁ ৱেডাৰ আৰু ছানৰাইজৰ। তাৰপিছত আমি উভতি আহিলোঁ। আহি ৰেষ্টুৰেণ্ট এখনত ৰখি পিনে খানা চানা খাই আকৌ আমি ঘৰলৈ উভতিলোঁ। চ' এয়াই আছিল আজি মোৰ মিনি ব্লগ। আকৌ জল্দি নতুন ব্লগ এটা লৈ পিনে আহিম। টিল দেন বাই, টেক কেয়াৰ।